जनियात शहीदुल इस्लाम फैन क्लाबर उद्योग कृति छात्र छात्री सम्बर्धना ज्ञापन करा हय। जनिया समष्टिर अंतर्गत विभिन्न अंचलर कृति छात्र छात्री जनवा हय ए सम्बर्धना। बरपेटा जिलार जनिया सत्र राजहुवा सभागृहत शहीदुल इस्लाम फैन क्लाबर उद्योग देवबारे जनिया समष्टिर अंतर्गत विभिन्न अंचल 52 गराकी कृति छात्र छात्री सम्बर्धना जनवा हय। तदुपलक्षे जनिया मंडल बीजेपीर सभापति गजेन दासर सभापतित्वत एखन सम्बर्धना ज्ञापन सभा अनुष्ठित हय। सभार उद्देश्य व्याख्या करे जमीर हुसेने। কারণ যেতিয়া বানপানী আহে বানপানী আমি চাও যে বানপানী আহিলে প্রথম শহীদুল ইসলাম গৈ উপস্থিত হৈছে হয় তেওঁলোকে এতিয়া স্টাফ আপ পাইছে তেওঁলোকে ডিস্ট্রিকশন পাইছে ভাল রেজাল্ট করছে নো ডাউট কিন্তু এইটো এক্সামিনেশন তেওঁলোকৰ লাইফৰ ফার্স্ট ইম্পর্টেন্ট এক্সামিনেশন কিন্তু তেওঁলোকৰ লাইফৰ আটাইতকৈ ক্রুশিয়াল ভাইটেল যে এক্সামিনেশন এইটো হৈছে হাই সেকেন্ডারি ফাইনাল এক্সামিনেশন সভাত বিজেপি দলের বরপেটা জেলার সমিতির সাধারণ সম্পাদক নবকুমার দাস, ঔপন্যাসিক কবি গল্পকার গুয়াহাটী উচ্চ ন্যায়ালয়ের অধিবক্তা তথা বিজেপির কার্যকর্তা শহীদুল ইসলাম, কলকাতা মহকুমা সাংবাদিক সন্থার সভাপতি আলহাস আব্দুল হাই, নবজ্যোতি মহাবিদ্যালয়ের প্রবক্তা ডক্টর ফখরুল আলম, পালহাজী আঞ্চলিক কলেজৰ অধ্যক্ষ মজিবুর রহমান, জনিয়া হাইস্কুলৰ প্ৰধান শিক্ষক সুলাইমান চৌধুৰীকে ধৰি ভালে সংখ্যক গণ্যমান্য ব্যক্তি উপস্থিত থাকি কৃতি ছাত্র ছাত্রীক উদ্দেশ্যে ভাষণ প্রদান করে। প্রতিগৰাকী বক্তাই কৃতি ছাত্র ছাত্রীক ভবিষ্যতে নিজকে দেশৰ সুনাগৰিক হিচাপে গঢ় দি সমাজৰ প্ৰতি দায়িত্ববোধ ৰখাৰ বাবে আহ্বান জনায়। সভাত শহীদুল ইসলামে উপস্থিত থাকি তেওঁ গুণমুগ্ধসকলে তেওঁৰ নামত এটা ফেন ক্লাব খুলি সেই ফেন ক্লাবৰ উদ্যোগত কৃতি ছাত্র ছাত্রীক সম্বৰ্ধনা জনোৱাৰ বাবে উদ্যোক্তাসকলক ধন্যবাদ জ্ঞাপন কৰে। প্ৰথমে মোৰ নিচিনা সাধাৰণ যুৱকৰ নামত জনীয় সমষ্টি ভিত্তিত যি শহীদুল ইসলাম ফেন্স ক্লাব কৰিছে যিসকল উদ্যোক্তা তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু প্ৰায় 15 দিনত তেওঁলোকে 500 মেম্বাৰ বনাইছে জনীয় সমষ্টিৰ যুৱক যুৱতীসকলক লৈ। মোৰ নিচিনা সাধাৰণ ব্যক্তিৰ নামত তেখেতসকলে ফেন্স ক্লাব গঠন কৰিয়ে আজি যি প্ৰথম কাৰ্যসূচী লৈছে আপোনাৰ মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ যিসকলে ডিষ্টিংচন আৰু ষ্টাৰ পাইছে তেখেতসকলক সম্বৰ্ধনা জনাইছে। মই তেখেতসকলক ধন্যবাদ জনাইছোঁ ফেন ক্লাবৰ উদ্যোক্তাসকলক আৰু তেখেতসকলক অনুৰোধ জনাওঁ যে যিসকলে কৃতকাৰ্য হ'ব পাৰে 1 মাৰ্ক বা 2 মাৰ্কৰ কাৰণে তেওঁলোকে জীৱনটো গঢ় দিব পাৰে সেইসকল ছাত্ৰ ছাত্ৰীৰ প্ৰতিও যাতে ফেন্স ক্লাবে গুৰুত্ব দিয়ে। আৰু ডক্টৰ ভূপেন হাজৰিকা ডাঙৰে সেই যি কালজয়ী গীত মানুহে মানুহৰ বাবে জনীয় সমষ্টিৰ প্ৰতিটো দুখত সুখত নাথাকিলেও প্ৰতিটো দুখত যাতে ফেন্স ক্লাবৰ কৰ্মীসকল উদ্যোক্তাসকল যাতে জনীয় সমষ্টিবাসীৰ ৰাইজৰ লগত থাকে তাৰ কাৰণে মই আপোনালোকৰ জৰিয়তে অনুৰোধ জনাম। আৰু তেখেতসকলক মোৰ নিচিনা সাধাৰণ এজন যুৱকৰ নামত তেখেতসকলে ফেন্স ক্লাব কৰি প্ৰথম কাৰ্যসূচী ইমান সুন্দৰকৈ ইমান ডিচিপ্লিন ইমান নিয়ৰীয়াকৈ ইষ্টাৰ আৰু ডিষ্টিংচন পোৱা আমাৰ ছাত্ৰ ছাত্ৰীসকলক যি সম্বৰ্ধনা অনুষ্ঠান আয়োজন কৰিছে গতিকে মই মোৰ দৃঢ় বিশ্বাস সেইকাৰণে মই আপোনালোকৰ জৰিয়তে ফেন্স ক্লাবৰ উদ্যোক্তাসকলক অনুৰোধ জনাইছোঁ যাতে ডক্টৰ ভূপেন হাজৰিকাই কোৱা ধৰণে যে মানুহে মানুহৰ বাবে যদি অকণনীয়ভাৱে সঁচাকৈ সেইখিনি কথাক সাৰমৰ্ম কৰি ফেন্স ক্লাবৰ সদস্যসকল যদি আগবাঢ়ি যায় ডেফিনেটলি তেতিয়াহ'লে মোৰ নিচিনা সাধাৰণ মানুহৰ নামত গঠন হোৱা মানে ফেন্স ক্লাব জনীয়া সমষ্টিত মই ভাবোঁ যে কি বুলি তেখেতসকলক ধন্যবাদ দিম আৰু তেতিয়া কৃতকাৰ্য হ'ব পাৰিব ৰাইজৰ মন যদি জয় কৰিব পাৰে ৰাইজৰ দুখত যদি সমভাগী হ'ব পাৰে নিশ্চয়কৈ তেতিয়াহ'লে ফেন্স ক্লাব গঠনৰ উদ্দেশ্য হ'ব। ছাত্ৰ ছাত্ৰীসকলক মই ছাত্ৰ ছাত্ৰীসকলক এটাই কথা কওঁ যে যিসকল আজি সুকীৰ্তনে উত্তীৰ্ণ হৈছে তেখেতসকলক মই ধন্যবাদ জনাইছোঁ অভিনন্দন জনাইছোঁ। কিন্তু মেট্ৰিকৰ ফলাফলটোৱে মেইন নহয়, মেইন ফলাফল হ'ল হায়াৰ ছেকেণ্ডেৰী। জীৱন গঢ়াৰ কাৰণে উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ফলাফলটো আটাইতকৈ বেছিকৈ দৰকাৰ। তেখেতসকলে অনাগত দিনত আৰু ভাল ফলাফল কৰক আৰু যিসকল উত্তীৰ্ণ হ'লে তেখেতসকলে কৃতকাৰ্য হোৱাৰ কাৰণে যিমানখিনি কষ্ট কৰিব লাগে কষ্ট কৰক আৰু যিসকলে উত্তীৰ্ণ হৈছে বা যিখিনি ফল কৰিছে অনাগত দিনত তাতকৈ ভাল ফলাফল কৰক। আৰু আমি সকলোৱে মিলি যাতে আমাৰ ওচৰ চুবুৰীয়া যদি কোনোবা ছাত্ৰ ছাত্ৰী যদি আছে আমি সকলোৱে যদি ৰাইজে নখ জোকালে নৈবয় যদি কোনোবাৰ যদি কাৰোবাৰ আৰ্থিক অনাটন আছে কোনোবাই যদি হয়তো কিতাপ কিনিব পৰা নাই কোনোবাই যদি কিবা এডমিশ্যন ল'ব পৰা নাই আজিকালি চৰকাৰে সকলোৱে এডমিশ্যন বিনামূলীয়া কৰি দিছে কোনোবাই যদি কোনো ধৰণৰ কলম কিনিব পৰা নাই আমি সকলোৱে
যাতে আমি সেই ছাত্র ছাত্রীসকলক আগুয়ে লই আহিব পাৰো আৰু এই ক্ষেত্ৰত ফ্ৰেন্স ক্লাবে সকলো দুখীয়া ছাত্র ছাত্রীৰ লগত সদায় থাকি তেখেতসকলক যিমান পাৰে সহায় কৰিব বুলি মই তেখেতসকলক অনুৰোধ জনাই আপোনালোকৰ জৰিয়তে আকৌ মোৰ নিচিনা সাধাৰণ মানুহৰ নামত শহীদুল ইসলাম ফ্ৰেন্স ক্লাব জনীয় সমষ্টিত গঠন কৰাৰ কাৰণে তেখেতসকলক ধন্যবাদ জনাইছোঁ। আজি যিসকল ডিটিচন আৰু ইষ্টাৰ পাই আজি সম্বৰ্ধনা লৈ গ'ল তেখেতসকলৰ ভৱিষ্যত জীৱনৰ উজ্জ্বল কামনা কৰিছোঁ। কলকাতাৰ পৰা জাভেদ আলী, ৰিপোর্ট অসম টুডে।